আপোনালোক সকলোকে ধন্যবাদ জানাইছো সূর্য পরিবারৰ ফালৰ পৰা আমাৰ প্ৰতি বিশ্বাস আৰু আস্থা অটুট ৰখাৰ বাবে আমি সদায় আছো অসমীয়া ৰাইজৰ লগত আপোনালোকৰ লগত এই আস্থা এই বিশ্বাস সদায় অটুট ৰাখিব আৰু আমি জিকি যাম এই কৰোনাৰ বিৰুদ্ধে মহাৰণত সকলো একেলগ হৈ আৰু আমাৰ প্ৰধান দায়িত্ব হ'ল নিজে সুৰক্ষিত থাকক আৰু সামাজিক দূৰত্ব বজাই ৰাখক কৰোনা যোদ্ধালৈ চুৰিয়া চেলুট আপোনালোকেও আপোনাৰ ওচৰৰ কৰোনা যোদ্ধাক সন্মান জনাওক জৰুৰী সেৱাৰ সৈতে জড়িত লোকক জনাওক কৃতজ্ঞতা চুৰিয়া চেলুট কৰি সেই ফটো বা ভিডিঅ' আপলোড কৰক আপোনাৰ ছ'চিয়েল মিডিয়া একাউণ্টত লগতে লিখক #TimeItSuriyaSalute